অসমৰ 4জন মিচিং সম্প্ৰদায়ৰ যুৱক বেংগালুৰুৰ কোনোবা এটা কোম্পানীত কাম কৰি আছিল আৰু যুৱক 4জন একেটা কোঠাতে ভাড়াতীয়া হিচাপে আছিল। 31 জানুৱাৰীৰ পুৱা বহু দেৰিলৈকে তেওঁলোক কোঠাৰ পৰা নোলোৱা দেখি আৰু কৰ্মস্থলীলৈ নোযোৱা দেখি লগতে কোঠাৰ পৰা ধোঁৱা ওলোৱা প্ৰত্যক্ষ কৰি ওচৰৰে কোঠাত থকা আন কেইজনমান যুৱকে খিৰিকী ভাঙি ভিতৰত প্ৰৱেশ কৰি প্ৰথম অৱস্থাত যুৱক 4জনক অচেতন অৱস্থাত পায় আৰু পিছলৈ গম পালে যে আসলতে যুৱক 4জনৰ মৃত্যু হৈছে। এনেদৰে হোৱা অস্বাভাৱিক মৃত্যুত বেংগালুৰু পুলিচে তদন্ত আৰম্ভ কৰে আৰু পোষ্টমৰ্টেম ৰিপৰ্ট আৰু তদন্তৰ শেষত গম পালে আসলতে যুৱক 4জনৰ মৃত্যু কাৰ্বন মনক্সাইড পয়জনিঙৰ বাবেহে হৈছে। নমস্কাৰ, স্বাগতম জনাইছোঁ আন এটি শিক্ষামূলক ভিডিঅ'লৈ। আজি আমি ভিডিঅ'টোত আলোচনা কৰিম কাৰ্বন মনক্সাইড পয়জনিং কি আৰু মানুহৰ বাবে ই কিমান বিপদজনক হ'ব পাৰে আৰু প্ৰতি বছৰে ভাৰতত কাৰ্বন মনক্সাইড পয়জনিং হৈ বহু লোকৰ মৃত্যু ঘটে। বহু সময়ত ৰুমৰ ভিতৰত ৰাতি হঠাৎ বহু লোকক মৃত্যু অৱস্থাত পোৱা যায় আৰু এনেদৰে অস্বাভাৱিক মৃত্যু বহুতে ৰিপৰ্টো নকৰে। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। কাৰ্বন মনক্সাইড হৈছে এবিধ গেছ আৰু ইয়াৰ ৰাসায়নিক সংকেত CO। ই এবিধ বৰ্ণবিহীন, গন্ধবিহীন আৰু সোৱাদবিহীন গেছ। ই মানুহ, জীৱ জন্তু আৰু পৰিৱেশৰ বাবে যথেষ্ট হানিকাৰক, লগতে যথেষ্ট বিষাক্ত। কিয় বিষাক্ত আমি পিছলৈ আলোচনা কৰি আছোঁ। প্ৰথমতে আমি এইটো জানি লওঁ যে কাৰ্বন মনক্সাইড ক'ত কেনেদৰে সৃষ্টি হ'ব পাৰে। য'ত দহন হয়, বিশেষকৈ অসম্পূৰ্ণ দহন হয়, তাতেই কাৰ্বন মনক্সাইড সৃষ্টি হয়। অৰ্থাৎ গেছ, পেট্ৰল, ডিজেল বা কাঠ খৰি এইবোৰ দহনৰ ফলত কাৰ্বন মনক্সাইড উৎপাদন হয়। লগতে যদি এই দহন অসম্পূৰ্ণ হয় তেন্তে কাৰ্বন মনক্সাইডৰ উৎপাদন অৰ্থাৎ উপস্থিতি যথেষ্ট বেছি হয়। পোৰ্টেবল ষ্টভ, যিবোৰ আপোনাৰ গিজাৰ আছে, গেছ গিজাৰ আছে বা গেছ হিটাৰ আছে, যিবোৰ ৰুম হিটাৰ মানে গেছ ৰুম হিটাৰ, তো এইবোৰৰ পৰাও কাৰ্বন মনক্সাইড সৃষ্টি হয়। এতিয়া চব কল কাৰখানা বা উদ্যোগে যিবোৰ ধোঁৱা নিৰ্গত কৰি আছে আৰু সেইবোৰৰ পৰা যিবোৰ মানে আপোনাৰ কাৰ্বন মনক্সাইড সৃষ্টি হৈ আছে সেইবোৰতো সাধাৰণতে মানে মুকলি স্থানত হয় আৰু বায়ুৰ লগত মিহলি হৈ যায়। তথাপিও আপোনাৰ ঘৰটো যদি তেনেকুৱা কোনো কল কাৰখানা বা জেনেৰেটৰ আছে, তেনেকুৱা সেইবোৰৰ পৰা ওলোৱা যিবোৰ ধোঁৱা আছে, সঘনাই আপোনাৰ বাউণ্ডাৰী ধোঁৱা আহি আছে বা আপোনাৰ ৰুমৰ ভিতৰত হয়তো প্ৰৱেশ কৰি আছে, বন্ধ কোঠাত প্ৰৱেশ কৰি আছে, সেই ধোঁৱাবোৰ অৰ্থাৎ কাৰ্বন মনক্সাইড জমা হৈ আছে আৰু হয়তো আমি গমেই নাপাম যে তাতে কাৰ্বন মনক্সাইডৰ উপস্থিতি আছে, কাৰণ কাৰ্বন মনক্সাইড গন্ধবিহীন, সোৱাদবিহীন গেছ। আৰু এনেদৰে কাৰ্বন মনক্সাইডৰ যেতিয়া উপস্থিতি হ'ব শ্বাস প্ৰশ্বাসত, যেতিয়া মানুহৰ হাওঁফাওলৈ যাব আৰু তেতিয়াই ই বিষাক্ত হৈ পৰিব। এতিয়া কিয় বিষাক্ত হৈ পৰিব, মূল কথাটোলৈ আহিছোঁ। এতিয়া আন এটা আমি কথা জানিব লাগিব যে মানুহৰ তেজত ৰেড ব্লাড চেল অৰ্থাৎ RBC থাকে আৰু RBCত হিমোগ্লোবিন থাকে। হিমোগ্লোবিনে কি কৰে, অক্সিজেন সৰবৰাহ কৰে মানুহৰ ব্ৰেইন, হাৰ্ট বা মাছেল আন অংগলৈ অক্সিজেন সৰবৰাহৰ কাম কৰে। এতিয়া চাওক, কাৰ্বন মনক্সাইড যেতিয়া হাওঁফাওত প্ৰৱেশ কৰে অৰ্থাৎ হিমোগ্লোবিনৰ লগত লগ লাগি ই এবিধ যৌগ গঠন কৰে, নাম হৈছে কাৰ্বক্সি হিমোগ্লোবিন। আৰু কাৰ্বক্সি হিমোগ্লোবিন যৌগটো ষ্টেবল আৰু বহুত শক্তিশালী। কেনেকুৱা শক্তিশালী, হিমোগ্লোবিনৰ লগত অক্সিজেন যে লগ লাগে, যিমান শক্তিশালীভাৱে লগ লাগিব পাৰে, অক্সিজেনতকৈ 200 গুণ বেছি শক্তিশালী ৰূপত কি কৰিব পাৰে, হিমোগ্লোবিনৰ লগত লগ লাগিব পাৰে, মানে কাৰ্বন মনক্সাইড। আৰু কি কৰে, অক্সিজেন সৰবৰাহ বন্ধ কৰি দিয়ে এই কাৰ্বক্সি হিমোগ্লোবিনে। অৰ্থাৎ মানুহৰ হাওঁফাওৰ ভিতৰত যেতিয়া কাৰ্বন মনক্সাইড মানে সচৰাচৰ সঘনাই প্ৰৱেশ কৰি থাকে, তেতিয়াই আপোনাৰ এই কাৰ্বক্সি হিমোগ্লোবিনে অক্সিজেন সৰবৰাহ বন্ধ কৰি দিয়ে। তেনে অৱস্থাত প্ৰাইমাৰীলি কিছুমান লক্ষণে দেখা দিব পাৰে আৰু শেষলৈ মানে বহুতেই বিপদজনক হ'ব পাৰে, শ্বাস প্ৰশ্বাস বন্ধ হৈ যাব বা মৃত্যুমুখত পৰিব পাৰে। এতিয়া চাওক, কি লক্ষণে দেখা দিব পাৰে যদি মানুহ কাৰ্বন মনক্সাইডৰ সংস্পৰ্শলৈ আহে আৰু দীৰ্ঘ সময় আহি থাকে। চাওক, মানুহ এজন উইকনেছ হ'ব পাৰে, উইক হ'ব পাৰে, বমিটিং হ'ব পাৰে, মূৰ ঘূৰাব পাৰে, আনকনচিয়াছ হ'ব পাৰে অৰ্থাৎ অচেতন হ'ব পাৰে, তাৰপিছত আপোনাৰ চকুৰে ধোঁৱা কোৱা দেখিব পাৰে, কনফিউজন হ'ব পাৰে। এনেকুৱা বহু লক্ষণে দেখা দিব পাৰে। শেষলৈ শ্বাস প্ৰশ্বাসত কষ্ট হ'ব পাৰে, শেষলৈ মৃত্যুমুখতো পৰিব পাৰে। আৰু যিটো ঘটনা এই যুৱক 4জনৰ লগত হৈছে, যুৱক 4জন সেই বন্ধৰ কোঠাৰ ভিতৰত পোৰ্টেবল গেছেৰে মানে পোৰ্টেবল ষ্ট'ভেৰে ভাত বনাই আছিলে ৰাতি। আৰু পিছদিনা যেতিয়া খিৰিকী ভাঙি যেতিয়া তেওঁলোকক উদ্ধাৰ কৰিছিলে, তেওঁলোকৰ সেই ৰুমৰ পৰা ষ্ট'ভ আৰু ভাত বনোৱা অৱস্থাত সেইবোৰ লক্ষ্য কৰিছিলে, ভাত পৰি আছিলে, মানে ভাত বনোৱা অৱস্থাত মানে পাইছিলে। গতিকে সাৱধান, কল কাৰখানা উদ্যোগৰ পৰা ওলোৱা যিবোৰ ধোঁৱা
বা আমি ব্যৱহাৰ কৰা গেছ গিজাৰ বা যিবোৰ ষ্টভ আছে য'ত বাৰ্ণ হয় য'ত দহন হয় মুঠতে অসম্পূৰ্ণ দহন ধোঁৱা ওলাই আছে মনত ৰাখিব তাত কাৰ্বন মনক্সাইড উৎপাদন হৈ আছে আৰু সেইবোৰ যাতে ৰুমৰ ভিতৰত আবদ্ধ হৈ নাথাকে ৰুমত যাতে প্ৰপাৰ ভেন্টিলেশ্যন থাকে ৰুমটো যাতে ফ্ৰেছ থাকে কাৰণ আমি উশাহত অক্সিজেন ল'বই লাগিব অক্সিজেন আমাক লাগিব গতিকে এনেকুৱা কাৰ্বন মনক্সাইড পয়জনিঙৰ বাবে মানুহৰ মৃত্যু হ'ব পাৰে আমি সাৱধানে থকা ভাল লগ পাম পৰৱৰ্তী এটা ভিডিঅ'ত ধন্যবাদ জয় অসম